সর্বানন্দ সোণোৱালৰ আলোকচিত্র সম্বলিত এই পোস্টারখনলৈ মন কৰক। নগাঁও গড়কপ্তানি বিভাগৰ কাৰ্যালয়ৰ বাহিৰৰ এইখন পোস্টার, কোনোবাই এইখন পোস্টার ফালিছিল, ফালিছিল মানে কোনোবাই ব্লেডেৰে কাটিছিল। লগে লগে বিজেপিৰ ফালৰ পৰা আৰক্ষী থানাত গোচৰ ৰুজু কৰা। বিজেপিয়ে সমগ্র ঘটনাৰ বাবে দোষাৰোপ কৰে গড়কপ্তানি বিভাগৰ কৰ্মচাৰী আতিকুৰ ৰহমান ভূঞান। বিজেপি কর্মীর অভিযোগের ভিত্তিতে আরক্ষী আতিকুর রহমান ভূঁয়াক গ্রেপ্তার করে। এই আরক্ষী থানার আতিকুর রহমান ভূঁয়া যা 11 তারিখে আমি থানাত আমার ভারতীয় জনতা পার্টির ফলেরপরা আমি একটা এজাহার দিল আতিকুর রহমান ভূঁয়ার এগেনস্টে। তখেতে বিভাগবিলাকত যে আমার হেৰি লগোৱা আছে সরকারের ফলেরপরা হোর্ডিংবিল বর্ষপূর্তি হোর্ডিং, তখেতে একটু হোর্ডিং ফালি দিছে। সেইটো হেৰি কি কয় ফলাৰ কাৰণে আমি কমপ্লেইনটো দিছিলোঁ পুলিচক। আজি এৰেষ্ট কৰিছে, পুলিচে আজি এৰেষ্ট কৰিছে, তেখেতক বিচাৰি পাইছে, আমাকো জনাইছে, আমি খবৰ ল'ব আহিছোঁ। তো সেইটোৱেই আমি ক'ব বিচাৰিছোঁ যে এইটো গৰ্হিত কাম এটা কৰিছে তেখেতে। এইটো চৰকাৰৰ কিবা এটা প্ৰতিটা বিভাগতে তেনেকৈ হোৰ্ডিংবিলাকত আছে। তো সেই কামটো কৰাৰ কাৰণেই আমি তেখেতৰ ওপৰত এজাহাৰ দিছিলোঁ। উদ্দেশ্য কি হ'ব পাৰে? ধৰক বৰ্তমান আমাৰ অসম চৰকাৰৰ মুৰব্বী মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বা আমাৰ বিভাগৰ মন্ত্ৰী মহোদয়ে যি যে দুৰ্নীতিৰ বিৰুদ্ধে জেহাদ ঘোষণা কৰিছে, সম্ভৱ তেনেকুৱা বিধৰ কিবা হ'ব তেখেত দুৰ্নীতি বন্ধ হোৱাৰ কাৰণে টকা পইচা ল'ব নোৱাৰাৰ কাৰণে খঙত চাগে এইটো কাম কৰিছে। হোৰ্ডিঙতো আমাৰ কেবিনেটৰ সকলোৰে হেৰি আছে ফটোত গড়কপ্তানি বিভাগ কি হয় তেখেত তেখেত এছ এ বুলি কয় ছেকশ্যন এছিষ্টেণ্ট পি ডাব্লিউ ডি হয়। পুলিচে তেখেতক বিচাৰি পাইছে, আমাক জনাইছে, আমিও খবৰ ল'ব আহিলোঁ। এইটো গম পোৱা নাই, পুলিচে বিচাৰি পাইছে তেখেতক যোৱা দুদিন ধৰি, কিন্তু বিচাৰি পোৱা নাছিল, আজি পুলিচে পাইছে। পুলিচকো ধন্যবাদ আমি দিব লাগিব তেখেতে পুলিচ বিভাগৰ সাফল্যতাৰ কাৰণে। আমি 11 তাৰিখে গোচৰ কৰিছিলোঁ। আমি তেওঁৰ বিৰুদ্ধে এইটোৱেই লিখিছিলোঁ যে বিচাৰ কৰি বা অনুসন্ধান কৰি তেওঁক উচিত শাস্তি দিব লাগে। আপোনালোকে যদি অফিচত গৈ পেলাই ইণ্টাৰভিউ লয়, আমি তাতো গৈছিলোঁ, তাৰ মানুহে ক'ব, ষ্টাফে আপোনালোকে হেৰি দিব, প্ৰমাণ দিব। হয় হয় হয়, কিয় ফালিছে বুলি কৈছে এইটোতো পুলিচৰ জেৰাতহে ওলাব, আমিতো ক'ব নোৱাৰিম কিয় ফালিছে কি কথা। আতিকুৰ ৰহমান ভূঞাই নিজকে নিৰ্দোষী বুলি দাবী কৰিছে, কি যুক্তিত তেওঁ ৰাজ্য চৰকাৰ পোষ্টাৰ ফালিব বুলিও তেওঁ প্ৰশ্ন কৰিছে। তৎসত্ত্বেও তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে। চৰকাৰী পোষ্টাৰ ফলাৰ বাবে অসমৰ ইতিহাসত প্ৰথমবাৰৰ বাবে হয়তো কোনো চৰকাৰী কৰ্মচাৰী গ্ৰেপ্তাৰ হ'ল। এয়াই হ'ল পৰিৱৰ্তন। ব্যুৰো ৰিপৰ্ট, আছাম টকছ।